জনসংঘ মানে ভারতীয় জনসংঘ, জনসংঘ মানে শ্যামাপ্রসাদ মুখার্জী দীনদয়াল উপাধ্যায়ের জনসংঘ। নতুনকৈ আৰু অসম জনসংঘ হ'ব নোৱাৰে। অসম জনসংঘক লৈ চলি থকা চৰ্চা, অসম জনসংঘৰ আত্মপ্ৰকাশৰ সকলো বাহ বাতৰিক নস্যাত কৰি অসম প্ৰদেশ বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ স্পষ্ট আৰু অকাট্য যুক্তি, নতুনকৈ আৰু জনসংঘ হ'ব নোৱাৰে। 1951 চনত ভাৰতীয় জনসংঘ প্ৰতিষ্ঠা কৰিছিল শ্যামাপ্ৰসাদ মুখাৰ্জী, বলৰাজ সাধক, দীনদয়াল উপাধ্যায়ে। ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ ৰাজনৈতিক শাখা জনসংঘৰ পৰাই 1977 চনত প্ৰথমে জনতা পাৰ্টি আৰু তাৰ পৰৱৰ্তী সময়ত 1980 চনত গঠন হৈছিল ভাৰতীয় জনতা পাৰ্টি। সম্প্ৰতি অসমত চলি থকা অসম জনসংঘ সেয়ে হ'ব নোৱাৰে বুলি যুক্তি দিছে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই। তো জনসংঘ এতিয়া ভাৰতীয় জনতা পাৰ্টি, জনসংঘ আছিল 51ৰ পৰা 77লৈ কনচেপ্ট, তাৰপিছত হ'ল জনতা পাৰ্টি, তাৰপিছত ভাৰতীয় জনতা পাৰ্টি। আৰু সদায় ৰাষ্ট্ৰীয়তাবাদী চিন্তাধাৰাৰে আদৰ্শ পুষ্ট হৈ ৰাষ্ট্ৰ সেৱাৰ কাৰণে কাম কৰিছিলে। কিবা চিন্তা হ'ব পাৰে, কিন্তু জনসংঘ সেয়াই জনসংঘ, সেই ব্যক্তিসকল আমাৰ মাজত এতিয়া নাই। তেওঁলোকৰ আদৰ্শৰে দল পৰিচালিত হৈ আছে, চৰকাৰ পৰিচালিত হৈ আছে। প্ৰসংগ অসম জনসংঘ, শেহতীয়াকৈ উজনিৰ দুই বিজেপি নেতা যুধিষ্ঠিৰ গগৈ আৰু ডক্টৰ ভৱেন মোহনৰ দল ত্যাগে অধিক প্ৰাসংগিক কৰি তুলিছে অসম জনসংঘৰ বিষয়টোক, কিয়নো অসম জনসংঘৰ 2020ৰ বৈঠকৰ লগতে 2024ৰ বৈঠকতো দেখা গৈছিল যুধিষ্ঠিৰ গগৈ আৰু দল ত্যাগী ভৱেন মোহনক। আৰু দুই নেতাৰ দল ত্যাগৰ প্ৰসংগক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ভৱেশ কলিতাই ক'লে, নিৰ্বাচনতহে গম পোৱা যাব ক্ষয় ক্ষতি। দেখা যাব ইলেকশ্যনে ক'ব ক্ষতিটো কেতিয়া বুজায়, ক্ষতিটো কেতিয়া বুজায়, যেতিয়া ইলেকশ্যন হয়, ইলেকশ্যন যেতিয়া অভাৰকাম কৰিব নোৱাৰে, আউটকামটো নাহে, তেতিয়া ক্ষতি হয় দলৰ, নহয় জানো? চৰকাৰ গঠন কৰি দলৰ ক্ষতি হয়, চৰকাৰটো আমি কৰি আছোঁ ধুনীয়াভাৱে, আকৌ কৰিম কাৰোবাৰ, শুনক চব, আমিতো মই কৈছোঁ যে কাৰোবাৰ অসন্তুষ্টি থাকিলে দুৱাৰ অ'পেন আছে। ইফালে অসম জনসংঘক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিজেপিৰ প্ৰাক্তন সাংসদ ৰমেন ডেকা আৰু কমলপুৰৰ বিধায়ক দিগন্ত কলিতাই। মই এই বাতৰিটো একেবাৰে সম্পূৰ্ণ মিছা, আৰু এনেধৰণৰ কথাত মই দূৰ দূৰণিলৈও নাই। ভাৰতীয় জনতা পাৰ্টীৰ এজন প্ৰতিষ্ঠাপক সদস্য হিচাপে ভাৰতবৰ্ষৰ ভিতৰতে মই ভাৰতীয় জনতা পাৰ্টীৰ এজন কাৰ্যকৰ্তা হিচাপে আছোঁ, আৰু এনেবোৰ যিবোৰ কথা হৈছে সেইবোৰ কথা নিশ্চয় ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশে নিৰীক্ষণ কৰি আছে, তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব। ৰাজনীতিৰ নিজৰ স্বাৰ্থত যদি তেওঁলোকে জনসংঘ নাম দিছে, সেইটো কিমান গাঁৱলৈকে পৰিৱৰ্তন হ'ব, সেইটো এটা চিন্তা, সেইটো এটা তাৎপৰ্যপূৰ্ণ কথা। আৰু চাওক, এনেকুৱা দল খুলি থাকে, আপোনালোকে নিজেও জানে, আজি AJP খুলিছে, আজি কৃষক মুক্তি সংগ্ৰাম খুলিছে, কিন্তু কি ফলাফল পাইছে? এতিয়া কথা হ'ল, এনে যুঁজ বাগৰৰ মাজত অসম জনসংঘ গঠন সহজ হ'বনে? ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।